নমস্কাৰ নলবাৰী গোট ফাৰ্মৰ পৰা মই উৎপল কলিতা মোৰ আজি 3 দিন হ'ল মোৰ ছাগলী আহি পাইছে এইবাৰ ছাগলীখিনিৰ মাজত মোৰ ধুনীয়া কোৱালিটিৰ বিটেল আহিছে প্ৰেগনেন্ট বিটেল আহিছে আডাল্ট মেল ফিমেল আহিছে ব্ৰিডাৰ আহিছে বাৰবাৰী ব্ৰিডাৰ আহিছে বাৰবাৰীৰ প্ৰেগনেন্ট ফিমেল আহিছে যিসকল মোৰ শুভাকাংক্ষীয়ে ইমান দিনে মোৰ লগত যোগাযোগ কৰি আছিল তেখেতসকলে আহি মোৰ ফাৰ্মখন ভিজিট কৰিব পাৰে নিজৰ পছন্দ মতে ছাগলী পছন্দ কৰি মোৰ পৰা ছাগলী কালেক্ট কৰিব পাৰিব মোৰ এড্ৰেছটো হৈছে নলবাৰী গণেশ মন্দিৰৰ পৰা নলবাৰী ধমধমা সাইডত 4 কিলোমিটাৰ দূৰত অৱস্থিত নলবাৰী গোট ফাৰ্ম আপোনালোকে আহক বৰ ধুনীয়া ধুনীয়া কোৱালিটিৰ প্ৰেগনেন্ট ফিমেল ব্ৰিডাৰ ধুনীয়া কোৱালিটিৰ মেল বাৰবাৰী মেল ফিমেল ধুনীয়া ধুনীয়া কোৱালিটিৰ ছাগলী আহিছে আপোনালোকে আহক মোৰ ফাৰ্মখন ভিজিট কৰক আপোনালোকে নিজে চাই নিজে পছন্দ কৰি যেনেকুৱা ছাগলী লাগে তেনেকুৱা ছাগলী আপোনালোকে কালেক্ট কৰিব পাৰিব এইটো 100% পিওৰ বিটেল পাব 100ত 100% পিওৰ পাব বাৰবাৰী 100ত 100% বাৰবাৰী পাব ইয়াৰ কোনো সন্দেহ নাই আপোনালোকে আহক এইখিনি কৈ আজিৰ ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ আৰু এটা কথা মোৰ যিমানখিনি ছাগলী আছে সব PPR ET FMD ভ্যাকচিন কিলাৰ আছে আপোনালোকে ভ্যাকচিন কৰাৰ কোনো কথা নাথাকে মোৰ ফাৰ্মত মই ভ্যাকচিন কৰাই দিছোঁ আপোনালোকে সোনকালে আহি মোৰ ফাৰ্মৰ লগত যোগাযোগ কৰি নিজ চকুৰে পছন্দ কৰি ছাগলীসমূহ কালেকশ্যন কৰিব পাৰিব ধন্যবাদ।